এইটো ভিডিঅ'ত আমি কেইটামান ইংৰাজী গ্ৰামাৰ আৰু এম চি কিউ চাম আৰু এইটো হৈছে প্ৰথমটো পাৰ্ট আমি দহটা কুৱেশ্যন ইয়াত থৈছোঁ যিকেইটা কুৱেশ্যন থোৱা হৈছে বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে গুৰুত্বপূৰ্ণ হয় আৰু আগন্তুক যি এ ডি আৰ এক্সাম আহি আছে গ্ৰেট থ্ৰী বা গ্ৰেট ফ'ৰ তাৰ কাৰণেও গুৰুত্বপূৰ্ণ হ'ব লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে নেকি বৰ্ড এক্সাম দিব বা এইচ এক্স এল চি এপেয়াৰ কৰিব তেওঁলোকৰ কাৰণে এইটো গুৰুত্বপূৰ্ণ কিয়নো নিশ্চয় তোমালোকে জানাই যে এম চি কিউ প্ৰশ্ন বেছি আহে প্ৰায় ফৰ্টি ফাইভ পাৰ্চেণ্ট মান এম চি কিউ কুৱেশ্যনে আহে গতিকে যিকেইটা এম চি কিউত থোৱা হৈছে এইকেইটা তোমালোকো চাব পাৰিবা ক্লাছ টেনৰ কাৰণেও চাব পাৰিবা বা ক্লাছ নাইনৰ ষ্টুডেণ্টো চাব পাৰিবা আৰু যিসকলে নেকি কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেয়াৰ কৰি আছে তেওঁলোকৰ কাৰণেও এইটো গুৰুত্বপূৰ্ণ ঠিক আছে গতিকে আমি ইয়াত দটা কুৱেশ্যনত থৈছোঁ পাৰ্ট ওৱান হয় প্ৰথম কুৱেশ্যনটো চাই লওঁ প্ৰথম কুৱেশ্যনটো কি প্ৰথম কুৱেশ্যনটো হৈছে হুইচ ফৰ্ম অফ চেন্টেঞ্চ ইজ দি ফলয়িং অৰ্থাৎ ইয়াত এতিয়া চেণ্টেঞ্চ দিয়া হৈছে আৰু চেণ্টেঞ্চটো হৈছে কি আই ৱাজ অফাৰ্ড এ চেয়াৰ আৰু এই চেণ্টেঞ্চটো কি চেণ্টেঞ্চ বুলি কৈছে এক্টিভ বি নম্বৰ আছে ইম্পেৰেটিভ এতিয়া কথা হ'ল আমি যদি এটা এটা চেণ্টেঞ্চকে চাবলৈ যাওঁ তেতিয়াহ'লে ইম্পেৰেটিভ চেণ্টেঞ্চ কোনটো আমি অপশ্যন ডিৰ পৰা চাওঁ চেণ্টেঞ্চক আচলতে কি হয় বিভিন্ন ফালৰ পৰা বিভিন্ন ধৰণে ভাগ কৰা হয় আমি যদি ষ্ট্ৰাকচাৰ ফালৰ পৰা চাবলৈ যাওঁ তেতিয়াহ'লে চিম্পুল কমপ্লেক্স কম্পাউণ্ড কম্পাউণ্ড কমপ্লেক্স তেনেকৈও থাকে ঠিক আছে তাৰপিছত আমি যদি মিনিঙৰ ফালৰ পৰা চাবলৈ যাওঁ তেতিয়াহ'লে আকৌ এছ আইটিভ ইণ্টাৰগেটিভ ইম্পেৰিটিভ অপটেটিভ এক্সপ্লেমেটৰি তেনেকেও থাকে আকৌ আমি যদি পেটাৰ্ণখিনি চাবলৈ যাওঁ তেতিয়াহ'লে এক্টিভ ভইচৰ যিবিলাক চেণ্টেঞ্চ থাকে পেচিভ ভইচৰ চেণ্টেন্স থাকে কিছুমান ডাইৰেক্ট নেৰেশ্যনৰ চেণ্টেন্স কিছুমান ইনডাইৰেক্ট নেৰেশ্যনৰ চেণ্টেঞ্চ গতিকে তেনেকুৱা চেণ্টেন্সৰ বিভিন্ন পেটাৰ্ণ থাকে আৰু আমাক সুধিছে যে এইটো চেণ্টেন্স মানে আই ৱাজ অফাৰ দ্য চেয়াৰ এইটো কি চেণ্টেঞ্চ আই ৱাজ অফাৰ দ্য চেয়াৰ ইয়াত ফুল ষ্টেপ হ'ব ত' প্ৰথম কথা হ'ল আমি ইম্পেৰেটিভ চেণ্টেঞ্চ চাওঁ আচলতে ইম্পেৰেটিভ চেণ্টেন্স কোনটো ইম্পেৰেটিভ চেণ্টেঞ্চ হৈছে যিবিলাক চেণ্টেঞ্চত নেকি আদেশ থাকিব অৰ্থাৎ অৰ্ডাৰ থাকিব ৰিকুৱেষ্ট থাকিব কোনো অনুৰোধ থাকিব আৰু কোনো উপদেশ থাকিব অৰ্থাৎ এডভাইচ থাকিব যদি কোনো আদেশ দিয়া হয় কোনো ৰিকুৱেষ্ট কৰা হয় কোনো এডভাইচ দিয়া হয় তেতিয়াহ'লে সেই চেণ্টেঞ্চবোৰক কোৱা হয় ইম্পেৰেটিভ চেণ্টেন্স যেনেকৈ অৰ্ডাৰ দিয়া হ'লে আমি এনেকৈ ক'ব পাৰোঁ নহয় অ'পেন দি গে'ট বা অ'পেন দি ড'ৰ আদেশ দিয়া হৈছে নহয় জানো ৰিকুৱেষ্ট হ'লে কাইণ্ডলি অ'পেন দি গেট বুলি ক'ব পাৰোঁ বা কাইণ্ডলি অ'পেন দি ডোৰ বা প্লিজ অ'পেন দি ড'ৰ সেইটো ৰিকুৱেষ্ট কৰা বুজাইছে অনুৰোধ এডভাইচ এডভাইচ চেণ্টেঞ্চবিলাক কোনবিলাক যিবিলাকত নেকি এডভাইচ থাকে উপদেশ দিয়া হয় যেনেকে আমি এনে ক'ব পাৰোঁ অলৱেজ স্পীক দ্য ট্ৰুথ অলৱেজ স্পীক দ্য ট্ৰুথ ঠিক আছে গতিকে ইম্পেৰেটিভ চেণ্টেঞ্চ এইটো অৰ্ডাৰ ৰিকুৱেষ্ট আৰু এডভাইচ থাকিলে ইম্পেৰেটিভ আৰু এই চেণ্টেঞ্চটোত কি আছিলে আই ৱাজ অফাৰ দিয়াৰ ইয়াত আই টু ছাবজেক্ট আছে ৱাজ টু হেল্পিং ভাৰ্ব অক্সিলেৰী ভাৰ্ব আমি ক'ব পাৰোঁ এইটো ভাৰ্বৰ পাছ পাৰ্টিচিপুল আছে এইটো অবজেক্ট আছে ৰাইট গতিকে আই ৱাজ অফাৰড়াৰ মানে মোক এইটো চেয়াৰ অফাৰ কৰা হৈছিলে ইয়াততো কোনো আদেশ বা উপদেশ বা কোনো ৰিকুৱেষ্ট বুজোৱা নাই নহয় জানো গতিকে এইটো ইম্পেৰেটিভ চেণ্টেঞ্চ নহ'ব ফাৰ্ষ্ট অফ অল আমি এইটো ক্লিয়াৰ হ'লো যে এইটো ইম্পেৰেটিভ চেণ্টেন্স নহ'ব অপশ্যন ডিটো নহ'ব ঠিক আছে অপশ্যন চিটো কি হয় ইণ্টাৰোগেটিভ চেণ্টেন্স আৰু আমি জানো যে ইণ্টাৰগেটিভ চেণ্টেঞ্চ মানে প্ৰশ্নবোধক বাক্য যিবিলাক মানে বাক্যত প্ৰশ্ন সোধা হয় আৰু ইণ্টাৰগেটিভ চেণ্টেন্সৰ শেষত সদায় কুৱেশ্যন মাৰ্ক থাকিব আৰু এইটো চেণ্টেন্সত কুৱেশ্যন মাৰ্ক নাইন মাৰ্ক নাই গতিকে এইটো ইণ্টাৰগেটিভ চেণ্টেন্সো হ'ব নোৱাৰে থাকিলে এক্টিভ আৰু পেচিভ ভইচ আচলতে চেণ্টেন্সৰ আমি ষ্ট্ৰাকচাৰ চাই এইটো ক'ব পাৰিম যে এইটো পেচিভ ভইচত আছে বা পেচিভ ভইচ চেণ্টেন্সত আছে এক্টিভতো নহয় এক্টিভত থকা হ'লে কি হয় আচলতে পেচিভত কেনেকে গম পালোঁ এই যে অফাৰ্ড ভাৰ্বটো আছে হয় নাই অফাৰ্ড ভাৰ্ভটো আছে অফাৰ্ড ভাৰ্বৰ আগত এটা হেল্পিং ভাৰ্ব ৱাজ লৈ আছে আৰু এইটো হেল্পিং ভাৰ্ব যিহেতু লৈ আছে আৰু লগতে এইটো ভি থ্ৰী হিচাপে আছে এতিয়া মোৰ কথা হ'ল ভি থ্ৰী কেনেকৈ গম পালোঁ কিছুমান ভাৰ্ব আছে যিবিলাক নেকি প্ৰেজেণ্টত আৰু পাষ্টত আৰু পাষ্ট পাৰ্টিচিপল মানে প্ৰেজে পাষ্টত আৰু পাষ্ট পাৰ্টিচিপল ছেইম হয় যেনেকৈ প্লে আৰু পাষ্টত প্লেড হয় আৰু পাষ্ট পাৰ্টিচিপলত প্লেইড হয় বা আমি ক'ব পাৰো কিল কিলৰ পাষ্ট হ'ব আৰু হ'ব কিল্ড অৰ্থাৎ আমি দেখিছো যে প্লে ভাৰ্টটোৰ পাছ টেঞ্চো প্লেইড হয় পাষ্ট পাইটেচিবাৰ্টটোৰ পাষ্ট টেন কিল্ড হয় আৰু পাষ্ট পাইটেচিবলো কিল্ড ঠিক আছে এতিয়া কোনো এটা বাক্য দিছে যে তাৰপিছত কিবা আছে অকে বাইডি হাণ্ডাৰ বা ছাম কিবা আছে এইটো ভি টুত আছে নে ভি থ্ৰীত আছে অৰ্থাৎ ভাৰ্বৰ পাৰ্ট ফৰ্মত আছে ভাৰ্বৰ ফাৰ্ষ্ট ফৰ্ম যিটো ভি টু অৰ্থাৎ ফৰ্ম নে ভাৰ্বৰ থাৰ্ড ফৰ্মত আছে আমি কেনেকৈ গম পাম আমি তেনেকে গম পাম যদি ভাৰ্টোৱে লগত হেল্পিং ভাৰ্ট লৈ ফুৰে তেতিয়াহ'লে এইটো ভি থ্ৰীত আছে কাৰণ ভি থ্ৰী অকলে কেতিয়াও বহিব নোৱাৰে অৰ্থাৎ ভাৰ্বৰ পাছপাৰটিচিবল ফৰ্ম বা ভাৰ্বৰ থাৰ্ড ফৰ্ম অকলে কেতিয়াও নবহে কিন্তু ভি টো অকলে বহিব পাৰে যেনেকে হি কিল্ড বুলি আমি লিখিব পাৰো হি কিল্ড বুলি আমি লিখিব পাৰো সি অকলে বহিছে ঠিক আছে হি কিল্ড অকলে বহিছে গতিকে এইটো ভি টু কিন্তু ইয়াত আকৌ যি টাইগাৰ ৱাছ কিল্ড আছে তাৰমানে এইটো ভি থ্ৰী ৰাইট যদি ৱাছটো নাথাকিলেহেতেন তেতিয়া ভি টো হ'লহেতেন মানে ভাৰতৰ ছেকেণ্ড ফ্ল হ'লহেতেন ৱাছ থকাৰ লগে লগে এইটো ভি থ্ৰী হৈছে ৱাছ আৰু ভি থ্ৰী কেতিয়া হয় যেতিয়া নেকি পেচিভ ষ্ট্ৰাকচাৰত হয় কিহত হয় পেচিভ ষ্ট্ৰাকচাৰ চিম্পুল পাষ্ট টেন্সত হয় ৱাছ ৱেৰ লিখি ভাৰ্বৰ পাষ্টিটো পেচিভত হয় এক্টিভত নহয় এক্টিভত কোৱা হ'লে ৱাজটো নাথাকিলে ঠিক আছে গতিকে অপশ্যন কোনটো হ'ব এইটো অপশ্যন বি পেচিভ ফৰ্মত আছে অ'কে পেচিভ ফৰ্মত যিখিনি ইয়াত কোৱা হৈছে সেইখিনি নৈত কৰি ল'ব আপোনালোকে আৰু যিসকল ছাত্ৰ ছাত্ৰী আছে নৈত কৰি যাবা আৰু নহ'লে মই পি ডি এফটো শ্বেয়াৰ কৰি দিম বাৰু টেলিগ্ৰাম চেনেলত টেলিগ্ৰাম চেনেলটো ইয়াৰ ওপৰত লিখা আছে আৰ আধ্যন এইটো জইন হ'লে পি ডি এফটো পাই যাবা ঠিক আছে অ'কে কুৱেশ্যন নম্বৰ টু চুজ দি কাৰেক্ট স্পেলিং ইয়াত চাৰিটা স্পেলিং দিয়া আছে আৰু স্পেলিঙৰ কুৱেশ্যনটো আহে এক্সাম বিলাকত কোনটো সঠিক হ'ব প্ৰথম অপশ্যন আছে এল আই ইউ টি ই এন এ এন টি তাৰপিছত এল আই ইউ ই এল আই ইউ টি আই এন এন টি আছে চি নম্বৰ আছে এল আই ইউ টি ই এন এ এন টি আৰু অপশ্যন ডি আছে L E U T E N A N T কোনটো হবো এটু প্রনান্সিয়েশনটো আসলে দা হয় না হয় জানো এটু অপশন কোনটো হব অপশন সি অপশন সি নিশ্চয় বহুতে জানে আমি কেন কই মন বা যেহকলে প্রথমবার কারণে এটু পাইছে এটু মন অথলে হল লাই ইউ টেন এন্ড ফলে আর আমি ধেমালিতে এটু মিছা তুমি দ পড়ুয়া বুলিও ক মিছা তুমি অৰ্থাৎ মিছাক কি কয় লাই বুলি কয় তুমি হ'লে আমি শ্বৰ্ট ফৰ্মত ইউ বুলি লিখো আজিকালিতো মেছেজৰ যুগ চবে এইটোৱে এইটোৱে লিখা মেছেজ কৰোঁতে আউ আৰ ইউ বুলি লিখিলে এনেকেহে লিখা হয় নহয় জানো গতিকে এই ইউটোৰ সহায়ত এইটোৱে মনত থবা গতিকে এল আই ই লাই লিখি লাই ইউ কেন এণ্ড কেন মানে দ

একো বুজি নোপোৱা মানে আমি কোনো মাথা মনটো একো বুজি নাপালো ঠিক আছে গতিকে আই কান্ট মেক হেডৰ টেইল অফ ইয়াৰ ষ্ট'ৰী হ'ব লাগিছিলে অফ ইয়ৰ ষ্টৰি তোমাৰ যি কাহিনী তাৰ মই একো মাথা মনটো বুজি নাপালো মানে একোৱে বুজি নাপালো তাৰ অৰ্থ হেডৰ টেইলৰ মিনিংটো হৈছে ইয়াত কোনটো হ'ব এগ্ৰী টু এগ্ৰী টু নহ'ব মেক আউট এনিথিং হ'ব মেক আউট এনিথিং হৈছে এতিয়া ফ্ৰেজেল ভাৰ্ব আৰু মেকৰ পিছত যেতিয়া আউট লগোৱা হয় তাৰ অৰ্থ হৈছে বুজি পোৱা বুজি পোৱা মেক আউট এইটোৰ পৰা আমাৰ ফ্ৰেজেল ভাৰ্বৰ এম চি কিউ আহে যে মেকআউট মানে কি মেকআউট মানে হৈছে বুজি পোৱা তাৰমানে আই কান্ট মেক হেড অ টেইল অফ ইয়ৰ ষ্ট'ৰী মানে হৈছে মই তোমাৰ ষ্টৰী একো বুজি নাপালো এইটো মেক আউট এনিথিং অর্থ মানে একুয়ে বুঝি না ঠিক আছে গতিকে অপশন ইয়ার সঠিক আনসার টা অপশন বি চুজ দি কারেক্ট অল্টারনেটিভস হ্যাভ ইউ এভার ড্যাশ নিউ ইয়র্ক ইয়ার চারিটা অপশন আছে অর্থাৎ প্রেপজিশন তুমি কেতিয়াবা নিউ ইয়র্কলে গৈছা নে কোনো প্লেসলে যদি যাওয়া হয় আমি কি প্রেপজিশন লাগাও এট ইন নে টু নে উইথ এটা আমি ইউজ করি টু টু যে কো আই এম গিং টু দেলহি টু নিউয়ৰ্ক নহয় জানো গতিকে হেভি এভাৰ বিন টু নিউয়ৰ্ক অ'কে মানে তুমি কেতিয়াবা নিউয়ৰ্কলৈ গৈছা নেকি হেভি এভাৰ বিন টু নিউয়ৰ্ক এইটো ইজি আছিলে ঠিক আছে এইটো অপশ্যনটো এইটো মই কাৰেক্ট কৰাই দিম বাৰু এইটো আগৰ কুৱেশ্যনৰ এইটো আহি গৈছেভাজ নট লাইচ ডাজ নট শ্বি অৰ্থাৎ এইটো টেক কুৱেশ্যন হয় আৰু ন ইম্ৰুভমেণ্ট হ'ব যদি ইয়াত যদি ডাজন চিটো ঠিক নাই তেতিয়াহ'লে আমি কোনটো অপশ্যন বেষ্ট হ'ব সেইটো বহাব লাগে প্ৰথম অপশ্যন আছে ইজ নট শ্ৰী তাৰপিছত আছে ডছ শ্ৰী তাৰপিছত ডিড নট শ্ৰী আৰু তাৰপিছত ন ইম্ৰুভমেণ্ট এতিয়া কথা হ'ল টেক কুৱেশ্যনৰ কিছুমান টেক কুৱেশ্যনৰ মই এনেই কৈ দিওঁ টেক কুৱেশ্যনৰ হৈছে চেণ্টেঞ্চটো যদি পজিটিভ হয় তেতিয়াহ'লে যদি পজিটিভ মানে এফাৰ্মেটিভ চেন্টেঞ্চ হয় তেতিয়াহ'লে নিগেটিভ টেক হ'ব আৰু যদি চেণ্টেঞ্চটো নিগেটিভ চেণ্টেঞ্চ হয় নিগেটিভ চেণ্টেঞ্চ হয় তেতিয়াহ'লে টেক কুৱেশ্যনটো পজিটিভ হ'ব ঠিক আছে এতিয়া এই চেন্টেঞ্চটোত ইয়াত ডাচ নট আছে তাৰমানে এইটো কি চেণ্টেঞ্চ এইটো নিগেটিভ চেন্টেঞ্চ আৰু টেকটো তেতিয়াহ'লে কি হ'ব পজিটিভ ৱৰ্ড হ'ব নট নহব চেণ্টেন্স এটাত যদি নৰ্ট থাকে টেক কুৱেশ্যনত নৰ্ট নহয় আৰু চেণ্টেঞ্চ এটাত যদি নৰ্ট নাথাকে তেতিয়াহ'লে টেক কুৱেশ্যনত নট হ'ব এক্সাম্পল হিচাপে আমি চাওঁ একদম শ্বৰ্ট এটা এক্সাম্পল হি ইজ এ টিচাৰ ৰাইট কমা দিব লাগিব ইয়াত হেল্পিং ভাৰ্ট কোনটো ইজ আছে ঠিক আছে হেল্পিং ভাৰ্ভ আছে এতিয়া এই ভাৰ্ভৰ পিছত আমি কি কৰিব লাগিব নট লগাব লাগিব আৰু কুৱেশ্যন মাৰ্ক এইটো হৈছে টেকুৱেশ্যন নিয়ম যদি হেল্পিং ভাৰ্ভ থাকে অক্সিলেৰী ভাৰ্ভ যদি থাকে ঠিক আছে আৰু যদি হেল্পিং ভাৰ্ভ নাথাকে তেতিয়াহ'লে যেনেকে হিচ ৰাইচ এতিয়া এইডছ আছে প্ৰনাউনটো যদি সি থাকে তেতিয়াহ'লে তেতিয়াহ'লে আমি যিটো মেইন ভাৰ্ড আছে মেইন ভাৰ্বৰ ষ্ট্ৰাকচাৰ আমি চাই লিখিব লাগে যদি ভি ৱান থাকে তেতিয়াহ'লে ডোণ্ট লিখিব লাগে ভি টু থাকিলে অৰ্থাৎ ভাৰত ছেকেণ্ড ফৰ্ম থাকিলে ডিজন্ট লিখিব লাগে আৰু ভি ফাইভ থাকিলে আমি ডাণ্ট লিখিব লাগে ৰাইট গতিকে ইয়াত কি আছে ডাজেণ্ট ইয়াততো নট অলৰেডি আছেই ইয়াত নট আছে গতিকে ইয়াত নট নহ'ব এই চেণ্টেঞ্চটোৱে আকৌ মই কৈছোঁ বাৰু হি ইজাৰ যিটো আছিলে যদি তেনেকে থাকিলেহেঁতেন যে হি ইজ নট এ টিচাৰ ঠিক আছে এতিয়া এইফালে নট আছে নহয় এইফালে নট আছে গতিকে ইয়াত নট লগাব নালাগে কেৱল মাত্ৰ ইয়াত নট আছে গতিকে এইফালে নট নহ'ব ঠিক আছে গতিকে ন ইম্প্ৰুভমেণ্টটো নহ'ব কাৰণ এইফালে এইফালে নট আছে দুবাৰ নট নহব গতিকে ন ইম্প্ৰুভমেণ্ট অপশ্যনটো নহ'ব চি অপশ্যনত নট আছে নহ'ব প্ৰথম ফাৰ্ষ্ট অপশনত নট আছে নহ'ব হ'ব কি দচি কেলেচ হৈছে এই ডেল লাইন আছে যে গতিকে এই নটটো উঠি পিনে ইয়াত কি হব ঠিক আছে গতিকে অপশ্যন কোনটো হ'ব বিচনাৰ চেন্টেঞ্চ এটা দিছে আৰু কোনটো পাৰ্টত এৰ'ড আছে ভুল আছে এইটো আমি বাছি উলিয়াব লাগিব কুৱেশ্যনটো কি কৈছে ফাইণ্ড আউট হুইচ পাৰ্ট অফ এ চেণ্টেন্স হেজ এন এৰ কালেক্টৰ ভিজিটছ দি অফিচ ৰেগুলাৰলিজেণ্টেড নো এৰ তোমালোকে বেছিভাগে মই গ্ৰুপত দেখিছো যে ভিজিটছ দি অফিচ ৰেগুলাৰলি অৰ্থাৎ বি পাৰ্টটো ভুল আছে বুলি কৈছে বি পাৰ্টিটো কোনো ভুল নাই ভুল আছে এইটো টেকুৱেশ্যনে হয় ইয়াত ভিজিটছ আছে ভাৰ্বৰ ফিফ ফৰ্ম আছে আৰু আমি জানো যে ভাৰ্বৰ ফিফ ফৰ্ম থাকিলেচনত আমি ডাজেণ্ট লিখিব লাগে ডাজেণ্ট ইয়াত ডাজেণ্ট ইট আছে গতিকে ডাজেণ্ট ইটটো নহ'ব কালেক্টৰ আছে কি হ'ব ইয়াত এজেণ্ট নহ'ব কি হ'ব ইয়াত ডাজেণ্ট হ'ব এজেন্টটো নহ'ব কি হ'ব হ'ব গতিকে কোনটো পাৰ্টত ভুল আছে নাৰি ৰেচ হেন দি আৰু ন' চোনাৰ আচলতে কি হয় এটা কৰিলেটিভছ হয় আমি কনজাংচনৰ ভিতৰতে পৰে নোনাৰৰ লগত সদায় নাৰ লিখি পিনে পিছত লিখিব লাগে ইয়াত কি আছে নৰ পিছত নীড দি ৰেবি আউট অফ দি বছ ৱেন দি হিলাৰ ডেনৰ মিনিংটো কি হৈছে মানে এৰ এনেকুৱা হয় যে ৰেবি ওলাই আহোতে নাহোতে মানে হাণ্ডাৰে কিল কৰিলে মানে তৎক্ষণাত হোৱা এটা কামৰ লগে লগে আন এটা কাম হৈ যোৱা ঠিক আছে গতিকে ন চোনাৰৰ লগত কেতিয়াও পিছত হোৱেন নহয় ডেন হয় কি হয় ডেন হয় আমি যেতিয়া ক'ৰ ৰিলেটিভছৰ ভিডিঅ' ডিটেইলছ আমি আনিম তেতিয়া আমি শিকিম যে কেনেকুৱা এইবিলাক ব্যৱহাৰ কৰিব লাগে কি টেন্স ব্যৱহাৰ কৰিব লাগে ন চোনাৰৰ লগত পাষ্ট পাৰফেক্ট টেন্সো ব্যৱহাৰ হয় পাষ্ট পাৰফেক্ট আৰু পিছফালে চিম্পুল পাষ্ট চিম্পুল পাষ্ট আদাৰৱাইজ ন চোনাৰৰ লগত ফাৰ্ষ্ট পাৰ্টটো পাষ্ট হ'ব পাৰে আৰু ছেকেণ্ড পাৰ্টটো পাষ্ট হ'ব পাৰে ঠিক আছে ইয়াত পাষ্টে আছে যিজ আছে যি কি নহওক আমি এৰ বাছি উলিয়াব লাগে ন চনাৰ লগত হুৱেন নহয় দেন হয় কি হয় দেন হয় এইটো নোট ডাউন কৰি ল'বা গতিকে কোনটো পাৰ্ট ভুল আছে এইটো অপশ্যন চি টুইন দি হণ্টাৰ পাৰ্টটো ভুল আছে নাম্বাৰ এইট দে কংগ্ৰেচুলেটেড মি জাষ্ট মাই ভিক্টৰি ইন দি ডিবেট কম্পিটিশ্যন অৰ্থাৎ ডিবিট কম্পিটিশ্যনৰ ভিক্টৰি হোৱাৰ কাৰণে কংগ্ৰেচুলেট কৰিছিলে কংগ্ৰেচুলেটৰ লগত কি হ'ব একচুৱেলি প্ৰিপজিশ্যনৰ কুৱেশ্যন হয় এবাউট হ'ব নে এট হ'ব নে অ'ন হ'ব নে ফ'ৰ হ'ব কংগ্ৰেচুলেটৰ লগত কংগ্ৰেচুলেটৰ লগত সদায় অন হয় আৰু এইটো ফিক্স প্ৰেপজিশ্যন এইটো নোট ডাউন কৰি ল'বা এইটো ফিক্স প্ৰেপজিশ্যন ঠিক আছে কংগ্ৰেচুলেটৰ লগত অ'ন অ'কে কোনটো অপশ্যন হ'ব অপশ্যন হ'ব চি অপশ্যন চি কংগ্ৰেচুলেট এ বহিব খালী নে এন বহিব নে দা বহিব নে নৰ্টিকেল অৰ্থাৎ নহ'ব আই ডাইক ডগ আই ডোন্ট লাইক ডগছে বুলি ক'ব লাগিব যেনেকে মই যদি বাৰ্গাৰ ভাল নাপাওঁ আই ডাইক বাৰ্গাৰ্ছ বুলি ক'ব লাগিব ঠিক আছে আই ডাইক চিকেন বুলি ক'ব লাগিব

আৰু কুৱেশ্যনটো কি এ স্পীচ ডেলিভাৰ্ড উইডাউট এনি প্ৰিপেয়াৰেশ্যন ইজ কল্ড অৰ্থাৎ কোনো প্ৰিপেয়াৰেশ্যন নকৰাকৈ যি স্পীচ দিয়া হয় যি বক্তৃতা দিয়া হয় সেই বক্তৃতাক কি বুলি কোৱা হয় টেম্প'ৰেৰী নে একজেম্প্লেৰী নে এক্স টেম্প'ৰ নে কনটেম্পৰেী চাৰিটা অপশ্যন আছে অপচনে কি কৈছে টেম্প'ৰেৰী স্পীচ অৰ্থাৎ যিটো স্পীচ নেকি আমি কোনো প্ৰিপেয়াৰেশ্যন নকৰাকৈ দিওঁ সেইটো কি বুলি কয় টেম্প'ৰোৰী কয় নে একজাম্পলেৰী কয় নে এক্সটেম্প'ৰ কয় নে কনটেম্পৰেৰী কয় টেম্পৰেৰী মানে কি যিবিলাক নেকি স্থায়ী নহয় নহয় জানো একজাম্পলে আদৰ্শ একজাম্পল যেনেকে আমি কওঁ যে এইজন মানুহৰ মানুহক একজাম্পল হিচাপে ল'ব লাগে অৰ্থাৎ হিচাপে ল'ব লাগে যেনেকে আমি কওঁ আমি ৰিচেণ্ট ৱৰ্ল্ড কাপৰ সময়ত আমি কৈছো যে হাৰ্দিক পাণ্ডেয়াৰ আদৰ্শটো ল'ব লাগে এটা সময়ত খুব মানে কি ট্ৰল হৈছিলে কিন্তু ৱৰ্ল্ড কাপত বহুত কনট্ৰিবিউট কৰিছে তেওঁ বা বিৰাট কোহলিৰ আদৰ্শ ল'ব লাগে এই একজাম্পল যে লওঁ আমি সেইটো কোৱা হয় একজাম এক্সেম্পলেৰী ঠিক আছে টেম্প'ৰেৰীটো এইটো বুজি পাইছা এক্সটেম্পৰ মানে হৈছে আকস্মিক বক্তৃতা এক্সট্ৰেপৰ স্পীচ এক্সটেম্পৰ মানে আকস্মিক এক্সটেম্পৰৰ অৰ্থটো হৈছে আকস্মিক আৰু কনটেম্পৰেৰী মানে সমসাময়িক আৰু যিবিলাক নেকি বক্তৃতা দিয়া হয় কোনো প্ৰিপেয়াৰচন নকৰাক নকৰাকৈ সেইবিলাক বক্তৃতাক আকস্মিক বক্তৃতা বুলি কোৱা হয় ঠিক আছে এক্সটেম্পৰৰ মিনিংটো হৈছে আকস্মিক আকস্মিক বক্তৃতা বুলি কোৱা হয় গতিকে কোনটো হ'ব আনচাৰ এইটো এক্সট্ৰেম্পৰ স্পীচ অ'কে গতিকে আজি কুৱেশ্যন এই দহটাই আছিলে আশা কৰিছো কুৱেশ্যনকেইটা ভাল পাইছা আৰু তেনেকে আমি কণ্টিনিউ চিৰিজটো চলাই লৈ যাম আমি এ ডি আৰ যিসকলে প্ৰিপেয়াৰ কৰিছে প্ৰিপেয়াৰেশ্যন চলাই আছে তেওঁলোকেতো ছেপ্টেম্বৰ বা অক্টোবৰলৈকে চাব পাৰিব আৰু যিসকল নেকি ছাত্ৰ ছাত্ৰী আছে বৰ্ড এক্সামত এপেয়াৰ কৰিব বা অকল বৰ্ড এক্সাম বুলি নহয় যদি এইট বা নাইন লেভেলতো পঢ়ি আছে তেতিয়াহ'লে তোমালোকেও এই এম চি কিউকেইটা চাব পাৰিবা আৰু বিভিন্ন ধৰণৰ এক্সামত এম চি কিউবিলাক আহেই আৰু তোমালোকৰ এক্সামতটো আহিব আজিকালি এক্সামৰ পেটাৰ্ণ সম্পূৰ্ণ সলনি হৈছে ৱেটেষ্টটো এম চি কিউৰ ক্ষেত্ৰত বাঢ়ি গৈছে মেট্ৰিকতো তেনেকুৱা ফৰ্টি ফাইভ পাৰ্চেণ্ট মান ইংলিছ গ্ৰামাৰ মানে ইংলিছ বিষয়টোৰ পৰাই এম চি কিউ অহা দেখিবলৈ পাম ঠিক আছে গতিকে এইখিনি তোমালোকেও চাব পাৰিবা আৰু ভিডিঅ'টো কেনেকুৱা পাইছা যদি ভাল পাইছা তেতিয়াহ'লে লগৰবোৰৰ মাজত শ্বেয়াৰ কৰি দিবা